আগৰ এটা ভিডিঅ'ৰ জৰিয়তে কেণ্ডিডেটক জনাই দিয়া হৈছিল শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিৰ জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ আগষ্টৰ 17 তাৰিখৰ পৰা আৰম্ভ হ'ব। অৰ্থাৎ কেণ্ডিডেট আগষ্টৰ 17 তাৰিখৰ পৰা জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। কিন্তু এতিয়া বহুতে কমেণ্টছ কৰি আছে আগষ্টৰ 17 তাৰিখৰ পৰা জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পৰা নাই। কিয় জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পৰা নাই এই ভিডিঅ'ৰ জৰিয়তে জনাই দিয়া হ'ব। আৰু যিটো সময়ত মই এই ভিডিঅ' প্ৰস্তুত কৰি আছোঁ এইটো সময়ত এতিয়ালৈকে কোনেও জে এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পৰা নাই। এতিয়া কেণ্ডিডেটক জনাই দিয়া হ'ব কিয় জে এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব পৰা নাই। কাৰণটো হ'ল জে এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপৰ লিংক শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটিয়ে এতিয়ালৈকে এক্টিভ কৰি দিয়া নাই। যেতিয়াই এক্টিভ কৰি দিব তেতিয়াই কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু যিসকল কেণ্ডিডেট নিজৰ নিজৰ মোবাইলৰ সৈতে জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব বিচাৰিছে সেইসকল কেণ্ডিডেট কাম কৰিব এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি এই পেজত আহিব, তাৰপিছত কাম কৰিব। প্ৰথম যিটো লিংক পাব SSUHS GNM এডমিশ্যন 2022 এই লিংকত ক্লিক কৰি দিব। তাৰপিছত এই পেজত আহিব, এই পেজত আহি কোৰ্চৰ সম্পূৰ্ণ তথ্য চাব পাৰিব। তাৰপিছত এই পেজৰ তলত আহিব, এই পেজৰ তলত আহিব আহি ইয়াতে অনলাইন জি এন এম এপ্লিকেশ্যন লিখা আছে, ইয়াতে যেতিয়া ক্লিক হেৰ অপশ্যন পাই যাব তেতিয়া কেণ্ডিডেট জি এন এম নাৰ্ছিং কোৰ্চৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু বহুতে কমেণ্টছ কৰি সুধি আছে যে আগতে ফৰ্ম ফিল আপ কৰিছিলোঁ এতিয়া পুনৰ ফৰ্ম ফিল আপ কৰিব লাগিব নেকি। আগতে যিসকল কেণ্ডিডেট জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিছে সেইসকল কেণ্ডিডেটৰ পুনৰ জি এন এম নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিব নালাগে। আৰু বৰ্তমান পৰীক্ষা এটাই হ'ব। আগতে যিসকল কেণ্ডিডেট এপ্লাই কৰিছে আৰু বৰ্তমান সময়ত যিবিলাক কেণ্ডিডেট এপ্লাই কৰিব পৰীক্ষা এটাই হ'ব। আগৰ যিখিনি চিলেবাছ আছিল সেই চিলেবাছ মতে পৰীক্ষা নহয়, বৰ্তমান সময়ত যিটো চিলেবাছ দিছে সেই চিলেবাছ মতে কেণ্ডিডেটৰ পৰীক্ষা হ'ব। আগৰখিনি নতুন ফৰ্ম ফিল আপৰ লগত এটেষ্ট কৰি দিছে, মানে পৰীক্ষা এটাই হ'ব আৰু চিলেবাছ নতুন যি চিলেবাছ আছে সেই চিলেবাছ মতে কেণ্ডিডেটৰ পৰীক্ষা হ'ব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি চেক কৰি থাকক। যেতিয়াই লিংক এক্টিভ হ'ব তেতিয়াই কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।